नमस्कार राउंड द क्लॉक लो स्वागत एखन ऐतिह्यमंडित विश्वविद्यालयर पर इतिमध्य अनुषित भूतर खबर लेके नरेन्द्र मोदी मनोनयन दाखिल ट्वेल्व फेल छबिर नायक मनोज शर्मार सहपाठी लेके सकलो खबर थाकिब ए राउंड द क्लॉक खबर आरर खबर जानिबोलै हेखलके साबो राउंड द क्लॉकर ए प्रतिबेदन भयंकर संकटर मजत सुमाय पड़िछे ऐतिह्यमंडित कटन विश्वविद्यालय निजर राजह संग्रहर बाबे एबार बाहिरा व्यवसायिक माटि हस्तांतरर सिद्धांत लैछे कटन विश्वविद्यालय कर्तृपक्षय विश्वविद्यालयर कार्यवाही परिषदे इतिमध्ये चौहदर भितरत प्रयोजनीय भूमि विचारर बाबे एखन कमिटीओ गठन करिछे অসম সরকারে প্রয়োজনীয় পুঁজি মোকলাই নিদি বিশ্ববিদ্যালয়খনক নিজা রাজহ সংগ্রহৰ বাবে হেঁচা দিয়াৰ পৰিণতিতে এই মাৰাত্মক সিদ্ধান্ত গ্ৰহণ কৰিছে কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষই দি ক্ৰছ কাৰেণ্টে লাভ কৰা তথ্য অনুসৰি বিগত আঠ মাৰ্চত অনুষ্ঠিত বিশ্ববিদ্যালয়খনৰ কাৰ্যবাহী পৰিষদৰ চৌত্ৰিশ সংখ্যক বৈঠকত এই ভয়াৱহ সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল কিন্তু বিশ্ববিদ্যালয় কৰ্তৃপক্ষই মাৰ্চ মাহৰ পৰা এই সিদ্ধান্ত গোপন কৰি ৰাখিছিল অৱশেষত তেৰ মেত কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষই প্ৰয়োজনীয় ভূমি বিচাৰিবলৈ কমিটি গঠন কৰাৰ পাছতেই সকলো আক্রান্ত গুমর ফাঁক হয়ে পড়ে কটন বিশ্ববিদ্যালয়ের পঞ্জীয়কে জারি করা জাননী অনুসরি রাজহ সংগ্রহর বাবে কটন বিশ্ববিদ্যালয় চৌহদর ভিতরত বাহিরা ব্যবসায়ীর বাবে ভূমি বিচারিবলৈ গঠন করা হয়েছে এখন ছজনীয়া সমিতি এই সমিতির অধ্যক্ষ হল প্রাণীবিজ্ঞান বিভাগের মুরব্বী অধ্যাপক অরূপ কুমার হাজরিকা সমিতিখনৰ আন আন সদস্যসকল হৈছে ইংৰাজী বিভাগৰ মুৰব্বী অধ্যাপিকা ৰাখি কলিতা মৰল ছাত্ৰ কল্যাণ দিন মঞ্জিত কুমাৰ ভট্টাচাৰ্য অৰ্থনীতি বিভাগৰ মুৰব্বী অধ্যাপিকা ডেইজি দাস কাৰ্যবাহী অভিযন্তা ৰাজীৱ লোচন শৰ্মা আৰু বিশ্ববিদ্যালয়খনৰ মুখ্য সহায়ক ৰামচন্দ্ৰ দাস এই কমিটিখনে বাহিৰা ব্যৱসায়িক হস্তান্তৰৰ বাবে ভূমি বিচাৰি উলিওৱাৰ উপৰি ইয়াৰ বাবে এক মাষ্টাৰ প্লেনো যুগুত কৰিব ইতিমধ্যে কটন বিশ্ববিদ্যালয়ৰ উপাচাৰ্যই এই কমিটিখনক যাৱতীয় অনুমোদন প্ৰদান কৰিছে সত্তর শতাংশ আসনত নির্বাচন সম্পন্ন ভোটারর উদাসীনতা চতুর্থ পর্যায়ের ভোটগ্রহণের দেশের পাঁচশো তিরাল্লিশটা লোকসভা সমষ্টির সত্তর শতাংশ আসনত নির্বাচন সম্পূর্ণ হল প্রথম তিনটা পর্যায়ের দরে চতুর্থ পর্যায়ত ভোটদানের হার আছিল দুহাজার উনৈশর তুলনায় কম নির্বাচন আয়োগের উদ্ধৃতিতে দি ইন্ডিয়ান এক্সপ্রেসে প্রকাশ করা তথ্য অনুসরি চতুর্থ পর্যায়ত পশ্চিমবঙ্গত সর্বাধিক আটসত্তর দশমিক চারি চারি শতাংশ ভোটদান হয় তার পাছতেই অন্ধ্রপ্রদেশত আটসত্তর দশমিক দুই পাঁচ শতাংশ ভোটারে ভোটদান করে বিহারত সাতান্ন দশমিক শূন্য ছয় শতাংশ ঝাড়খণ্ডত পঁয়ষষ্ঠি দশমিক তিনি এক শতাংশ মধ্যপ্রদেশত সত্তর দশমিক ন আট শতাংশ মহারাষ্ট্রত উনআশি দশমিক ছয় চারি শতাংশ উড়িষ্যাত তেসত্তর দশমিক ন সাত শতাংশ তেলেঙ্গানাত চৌষষ্ঠি দশমিক ন তিনি শতাংশ আর উত্তর প্রদেশত আঠাৱন্ন দশমিক শূন্য পাঁচ শতাংশ ভোটদান হয় জম্মু কাশ্মীরত উনৈশশো ছিয়ানব্বই চনের পাছত এইবার সর্বাধিক সাতত্রিশ দশমিক ন আট শতাংশ ভোটদান হয় দুহাজার উনৈশের লোকসভা নির্বাচনের তুলনাত এইবার প্রথম পর্যায়ের তিন দশমিক সাত পাঁচ শতাংশ দ্বিতীয় পর্যায়ের দুই দশমিক ন তিনি শতাংশ আর তৃতীয় পর্যায়ের এক দশমিক তিন দুই শতাংশ কমকৈ ভোটদান হয়েছে চতুর্থ পর্যায়ত প্রায় এক শতাংশ কমকৈ ভোটদান হয়েছে এয়া অবশ্যই প্রারম্ভিক তথ্যহে শুক্রবারে নির্বাচন আয়োগে সম্পূর্ণ তথ্য প্রকাশ করব নির্বাচন আয়োগক লৈ সন্দেহ উচ্চতম ন্যায়ালয়ত আবেদন লোকসভা নির্বাচনের প্রতিটি পর্যায়ত কিমান ভোটদান হল তার সম্পূর্ণ তথ্য তৎকালে প্রকাশ করার দাবিত উচ্চতম ন্যায়ালয়ের দ্বারস্থ হয়েছে এসোসিয়েশন ফর ডেমোক্রেটিক রিফর্ম শুক্রবারে এই আবেদনের শুনানি গ্রহণ করা হব এডিআরে নিজের আবেদনত উল্লেখ করে যে নির্বাচন আয়োগে উনৈশ এপ্রিল আর ছাব্বিশ এপ্রিলত অনুষ্ঠিত নির্বাচনের ভোটদানের তথ্য ত্রিশ এপ্রিলতে প্রকাশ করেছিল যত দেখা গৈছিল যে প্রারম্ভিক ভোটদানের হারতকৈ এগারো আর চারিদিন পাছত প্রকাশ করা তথ্যত প্রথম পর্যায়ত প্রায় ছয় শতাংশ আর দ্বিতীয় পর্যায়ত পাঁচ দশমিক সাত পাঁচ শতাংশ ভোটদান অধিক বৃদ্ধি হয়েছে তদুপরি কেবল কিমান শতাংশ ভোটদান হল সেয়াহে নির্বাচন আয়োগে প্রকাশ করেছে কোন সমষ্টিত কিমান ভোটারে ভোটদান করিলে তার তথ্য প্রকাশের পর বিরত আছে নির্বাচন আয়োগ সেইভাবে ভোটগ্রহণের পাছতেই ভোটদানের সম্পূর্ণ তথ্য প্রকাশের দাবিত উচ্চতম ন্যায়ালয়ের দ্বারস্থ হয়েছে এডিআর অহা শুক্রবারে ন্যায়াধীশ সঞ্জীব খান্না আর দীপাঙ্কর দত্তর আদালতে এই আবেদনের শুনানি গ্রহণ করব প্রধানমন্ত্রীর মনোনয়ন দাখিল নাহিল নীতিশ কুমার প্রধানমন্ত্রী নরেন্দ্র মোদী আজি তৃতীয় বারের বারাণসী সমষ্টিত নিজের মনোনয়ন দাখিল করে কাল ভৈরব মন্দিরত পূজা অর্চনার পাছত দশমেত ঘাট দর্শন করে প্রধানমন্ত্রীগুলি জেলা আয়ুক্তর কার্যালয়ত নিজের মনোনয়ন পত্র দাখিল করে মনোনয়ন পত্র দাখিলের সময় সঙ্গে উপস্থিত আছিল উত্তর প্রদেশের মুখ্যমন্ত্রী যোগী আদিত্যনাথ একদরে প্রধানমন্ত্রী মোদীক আজি এন ডি এর সহযোগী দলসমূহেও সঙ্গ দিয়ে উপস্থিত থাকে বিজেপি শাসিত এগারোখন রাজ্যের মুখ্যমন্ত্রী কিন্তু অতি তাৎপর্যপূর্ণভাবে মোদীর মনোনয়ন দাখিলের সময় উপস্থিত না থাকিল বিহারের মুখ্যমন্ত্রী নীতিশ কুমার অসুস্থতার মোদীর মনোনয়নত উপস্থিত না থাকিল বলে আনুষ্ঠানিকভাবে কোয়া হয়েছে ইপিনে মোদীর বিরুদ্ধে প্রতিদ্বন্দ্বিতার বাবে বারাণসীলে যাওয়া কমেডিয়ান শ্যাম রঙ্গিলায় অভিযোগ উত্থাপন করেছে যে বারাণসীত মনোনয়ন পত্র দাখিল করবলে দিয়া হওয়া নাই
সোমবারে পুৱা শ্যাম ৰংগিলাক বাৰণসী প্ৰশাসনৰ পৰা দুপৰীয়া 12 বজাত মনোনয়ন দাখিল কৰিবলৈ কোৱা হয় কিন্তু সেইদিনা তেওঁৰ মনোনয়ন সংগ্ৰহ কৰা নহল তাৰ পাছত মঙলবাৰে পুৱা 9:15 পুনৰ জিলা আয়ুক্তৰ কাৰ্যালয়ত উপস্থিত হল শ্যাম ৰংগিলা কিন্তু বাতৰি লিখাৰ পৰলৈ তেওঁৰ মনোনয়ন সংগ্ৰহ কৰা হোৱা নাই মণিপুৰৰ হিংসাত লুট কৰি নিয়া অস্ত্ৰ ব্যৱহাৰ মণিপুৰৰ হিংসা সন্দৰ্ভত ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী সংস্থা চমুকৈ NIA আদালতত চাৰ্জশ্বীট দাখিল কৰিছে এই চাৰ্জশ্বীটত মণিপুৰৰ হিংসাত আৰক্ষীৰ জিম্মাৰ পৰা লুট কৰি নিয়া অস্ত্ৰ ব্যৱহাৰ কৰাৰ তথ্য লাভ কৰিছে অনুসন্ধানকাৰী সংস্থাটোৱে দি ৱাইৰত প্ৰকাশিত বাতৰি অনুসৰি এই চাৰ্জশ্বীটত মেইটেই জনগোষ্ঠীৰ উগ্ৰপন্থী সংগঠনে লুট কৰি নিয়া অস্ত্ৰ কুকি জনজাতিৰ বিৰুদ্ধে হিংসাত ব্যৱহাৰ কৰা হৈছিল ইয়াৰ বাবে 80-90 গৰাকী যুৱকক অস্ত্ৰ প্ৰশিক্ষণো দিয়া হৈছিল উল্লেখ্য যে 2023 চনৰ 3 মেৰ পৰা আৰম্ভ হোৱা হিংসাত 224 গৰাকী লোক নিহত হোৱাৰ উপৰি প্ৰায় 60,000 লোক গৃহহীন হৈছে খবৰৰ আঁৰৰ খবৰ নিৰ্বাচনৰ পাছতে বাঢ়িব মোবাইলৰ মাচুল অসমত লোকসভা নিৰ্বাচনৰ পাছতে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে সাধাৰণ নাগৰিকক জলাকলা কৰিছে এইবাৰ সমগ্ৰ দেশৰ নিৰ্বাচন শেষ হোৱাৰ পাছতেই মোবাইল সেৱাৰ মাচুল বৃদ্ধি কৰিবলৈ সাজু হৈছে টেলিকম কোম্পানীসমূহ ইকনমিক্স টাইমছত প্ৰকাশিত বাতৰি অনুসৰি নিৰ্বাচনৰ পাছত মোবাইলৰ বিল 25% পৰ্যন্ত বৃদ্ধি হ'ব পাৰে টেলিকম কোম্পানীসমূহে 5G সেৱাত বিশাল বিনিয়োগ কৰাৰ পাছত 73 বাৰ প্ৰিলিমছ 43 বাৰ মেইনছ 8 বাৰ ইণ্টাৰভিউ এজন 47-বছৰীয়া এছপিৰেণ্টৰ কাহিনী বিধু বিনোদ চোপ্ৰাৰ 12 ফেইল নিশ্চয় চাইছে য'ত IPS মনোজ শৰ্মাৰ জীৱন সংগ্ৰামৰ কাহিনী দেখুওৱা হৈছে সেই মনোজ শৰ্মাৰ এজন সহপাঠী আজিও পৰীক্ষাত অৱতীৰ্ণ হৈ আছে তেওঁৰ নাম পুষ্পেন্দ্ৰ শ্ৰীবাস্তৱ 2000 চনত তেওঁ দিল্লীৰ মুখাৰ্জী নগৰলৈ আহিছিল প্ৰশাসনিক বিষয়া হোৱাৰ সপোন দেখি তেতিয়া বয়স আছিল 24 এতিয়া শ্ৰীবাস্তৱৰ বয়স 47 এই সময়ছোৱাত তেওঁ বিভিন্ন প্ৰশাসনিক পৰীক্ষাত 73 বাৰ প্ৰিলিমছ 43 বাৰ মেইনছ আৰু 8 বাৰ সাক্ষাৎকাৰত অৱতীৰ্ণ হৈছে কিন্তু এবাৰো চূড়ান্ত সফলতা লাভ কৰা নাই এইবাৰ তেওঁ মধ্যপ্ৰদেশ পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ সাক্ষাৎকাৰৰ বাবে প্ৰস্তুতি চলাই আছে মধ্যপ্ৰদেশত চাকৰিৰ বাবে কাট অফ বয়স 2022 চনত 43 বছৰলৈ বৃদ্ধি কৰা হৈছিল পাছত কভিডৰ প্ৰতি লক্ষ্য ৰাখি বয়সৰ সময়সীমা অতিৰিক্ত 5 বছৰ বৃদ্ধি কৰা হয় যাৰ বাবে 47-বছৰীয়া পুষ্পেন্দ্ৰ শ্ৰীবাস্তৱে মধ্যপ্ৰদেশৰ প্ৰশাসনিক পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ সুযোগ লাভ কৰে লিখিত পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পাছত তেওঁ সাক্ষাৎকাৰৰ বাবে প্ৰস্তুতি চলাই আছে পুষ্পেন্দ্ৰ শ্ৰীবাস্তৱৰ কাহিনী এফালে যিদৰে অনুপ্ৰেৰণামূলক আনফালে প্ৰশাসনিক পদৰ বাবে প্ৰস্তুতি চলাই থকাসকলৰ বাবেও এক প্ৰকাৰৰ সকিয়নি নির্বাচনী প্ৰচাৰৰ বাবে আম আদমি পাৰ্টিয়ে গ্ৰহণ কৰিছে অভিনৱ পন্থা ভাৰতীয় জনতা পাৰ্টিয়ে কিদৰে দুৰ্নীতিগ্ৰস্ত নেতাক নিজৰ ৱাশ্বিং মেচিনত ধুই নিকা কৰে তাৰ প্ৰদৰ্শন কৰিছে দিল্লী চৰকাৰৰ মন্ত্ৰী সৌৰভ ফৰদাজে য'ত স্থান পাইছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আম আদমি পাৰ্টিৰ প্ৰচাৰৰ এই ভিডিঅ' সামাজিক মাধ্যমত আজি ব্যাপকভাৱে চৰ্চা হোৱা দেখা যায় क्या किया तुमने कुछ भी नहीं कुछ नहीं ये इतने महीने हो गए घोटालों से हाँ बाहर के मेला ही तो है जेल जाओगे या मशीन में जाओगे साथियों ये हेमंत बिश्व शर्मा है ये कांग्रेस के असम के मंत्री थे और इनके खिलाफ आगे आओ तुम्हारी तारीफ हो रही है आओ इनके खिलाफ भारतीय जनता पार्टी ने 6 महीने तक कैंपेन चलाया था कि ये वाटर घोटाले में शामिल है शारदा घोटाले में शामिल है 6 महीने तक भारतीय जनता पार्टी के कार्यकर्ताओं ने पूरे असम में बुकलेट बांटी थी हेमंत बिश्व शर्मा के नाम की कि इनसे बड़ा भ्रष्टाचारी पूरे नॉर्थ ईस्ट में नहीं है इनके ऊपर सीबीआई और ईडी का दबाव डाला गया और बाद में ये वॉशिंग मशीन में डाले गए कहां जाओगे मशीन में जाओगे या जेल में जाओगे मशीन में तो मशीन में जाएंगे जाइए मशीन में रगड़ के अच्छे से बड़ा घोटाला यार और अच्छे से साबुन लगाओ उसको हमारे मोती वॉशिंग पाउडर की बात ही अलग है सर बहुत बढ़िया काम कर रहे हैं आप बहुत बढ़िया थैंक यू सर आइए अरे सर आइए सर वाह वाह जोरदार तालियां देखिए कितने साफ सुथरे संतरी रंग की टी शर्ट में बाहर आए हैं दोस्तों इसके बारे में मैं आपको बताऊंगा पहले भी हमने कुछ डेमोज में बताया कि जब किसी के ऊपर भ्रष्टाचार का इल्जाम लगता है
भारतीय जनता पार्टी उसके ऊपर इल्जाम लगाती है, सीबीआईडी पकड़ के रखो, छोड़ के रहो सर, अब तो सर हो गए ना। अच्छा छोड़ो, सल्यूट करो, सल्यूट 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 करो, मालिक हो गए सर, मालिक हो गए। तो पहले जब इनके ऊपर भ्रष्टाचार के आरोप लगे थे तो परेशान थे, आपने सुना होगा टीवी के अंदर एडवर्टीजमेंट आती है, अगर आपके बाल कम हो या मोटापा हो तो आदमी बहुत परेशान होता है जिंदगी में, और फिर उसको कोई दवाई मिलती है जिससे उसका मोटापा घट जाता है, उसके बाल आने शुरू हो जाते हैं। आपने विज्ञापन देखे होंगे, विज्ञापन जो है अंग्रेजी प्रोडक्ट के होते हैं और उसको हिंदी में डब किया हुआ होता है, तो जो विज्ञापन के अंदर दिख रहा होता है वो कोई अंग्रेज दिख रहा होता है और मुंह से हिंदी की डबिंग चल रही होती है। उसके अंदर ऐसा था, मैं बहुत परेशान था, मेरे पीछे ईडी पड़ी हुई थी, मुझे रातों को नींद नहीं आती थी, मेरा आत्मविश्वास गिरता जा रहा था, कोई भी नहीं मानता था, मुझे ईडी सुनने देता था, कोई सीडी चलाता था, मुझे ईडी सुनाई देता था, सुबह 6 बजे दूध वाला आता था, मुझे लगता था ईडी आ गई, मैं बहुत डरा डरा रहता था, सारी बीजेपी मुझे भ्रष्टाचारी कहा करती थी। तभी मुझे किसी ने कहा, आप बीजेपी क्यों नहीं ट्राई करते, बीजेपी की वॉशिंग मशीन में बनने के बाद मेरी जिंदगी बदल गई, ये कैसी चमत्कारी मशीन है, इसके रिजल्ट बिल्कुल अद्भुत है, अब मेरे पीछे कोई ईडी सीबीआई नहीं है, सब जगह मेरी इज्जत हो गई है, बीजेपी की वॉशिंग मशीन अद्भुत है, चमत्कारी है, इसको सबको इस्तेमाल करना चाहिए। इस तरह से हेमंत बिस्व शर्मा भी वॉशिंग मशीन में धुल के साफ होके बाहर आए हैं।